প্ৰত্যেকজন ব্যক্তিয়ে জীৱনত ইনকাম কৰিব বিচাৰে আৰু প্ৰত্যেকজন ব্যক্তিয়ে জীৱনত সাকসেসফুল হ'ব বিচাৰে yes হেকাৰণে আমি ৰাতিপুৱাৰ পৰা গধূলিলৈকে আমি এটা কামতে বেছি গুৰুত্ব দিও হেয়া হল দৰি আছো ইনকামৰ কাৰণে কিন্তু সব আমি যিমান ইনকামৰ পিছত দৰো কিন্তু হিমান আমাৰ ওচৰত বেংক বেলেন্স বা ইনকাম নাথাকে কিন্তু মই জানো যে এনেকুৱা কিছুমান মানুহ যি 90% মানুহ কিন্তু একেই অৱস্থাত থাকি যায় কিন্তু এনেকুৱা কিছুমান 10% পিপল যি অলৰেডি বহুত ৰিচ হৈ যায় সেই কাৰণে মই এটা ৰিসাৰ্চ কৰি আছিলো অতদিনে ৰিসাৰ্চ কৰাৰ ফলত এটা আইডিয়া আৰু কিছুমান টিপস আমি গম পালো যে যিখিনি ফলো কৰে 10% ক্যাটাগৰীয়ে যি অলৰেডি ধনী হৈ যায় কিন্তু 90% ক্যাটাগৰী হেখিনি এপ্লাই নকৰে হেখিনি ফলো নকৰে যাৰ কাৰণে আমি একে ক্যাটাগৰীতে থাকি যাও হেল্ল এভৰিওয়ান আই এম ময়ুৰা আজি আপোনালোকৰ হে টিপস কেটা শেয়াৰ কৰিম বুলি ভাবিছো মই কৈছো আপোনালোক 100% গ্যাৰান্টি হৈ কৈছো এই ভিডিওটো চোৱাৰ পিছত আপোনালোকে এইখিনি টিপস আৰু এইখিনি যদি এপ্লাই কৰে তেন্তে আপোনালোকৰ ৰিজাল্ট আহিবই আহিব আৰু আপোনালোকৰ ইনকাম বাঢ়িব প্ৰত্যেকজন মানুহে ইনকাম কৰিব বিচাৰে কিন্তু wealth goals নবনায় yes wealth goals প্ৰত্যেকজন মানুহে সব আজি আপুনি যিটো অৱস্থাত আছে আজি আপুনি জিয়ে নাথাকক কিন্তু আজিৰ পৰা আপুনি 5 বছৰ পিছত আপুনি কোনটো অৱস্থাত দেখিব বিচাৰিছে আপোনাৰ বেংক বেলেন্স কিমান হ'ব বিচাৰিছে এইখিনি কোনো পাৰ্সনেল আপোনাৰ wealthৰ goals নবনায় yes আজিৰ পৰা আপুনি এইটো কাম কৰক যে পাৰ্সনেল goals বনাওক 5 বছৰ আপুনি কি হ'ব বিচাৰিছে তাৰ পিছত সব যে 2 বছৰ আপুনি কোনখিনি এচিভমেন্ট কৰিব বিচাৰিছে তাৰ পিছত সব যে 1 বছৰ আপুনি কোনখিনি এচিভমেন্ট কৰিব বিচাৰিছে আপুনি সব যে 6 মাহত কোনখিনি এচিভমেন্ট কৰিব বিচাৰিছে তাৰ পিছত সব আপুনি 3 মাহত কোনখিনি এচিভমেন্ট কৰিব বিচাৰিছে তাৰ পিছত সব এই এমাহত কিমান এচিভমেন্ট কৰিম আৰু লাহে লাহে আপুনি কক যে সপ্তাহত মই কোন কিমান টকা ঘটিম yes প্ৰত্যেকজন মানুহে বহুত কিন্তু গোলস বনায় কিন্তু আপুনি পাৰ্সনেল ওয়েলথৰ গোলস নবনায় নাম্বাৰ 1 পাৰ্সনেল ওয়েলথৰ গোলস বনাওক নাম্বাৰ 2 আপোনালোকে এটা চেক কৰিব লাগিব মোস্ট ইম্পৰ্টেন্ট বুলি ধৰক যে আপোনাৰ ওচৰত বৰ্তমান সময়ত কিমান কেছ আছে yes পাৰ্সনেল বেংক স্টেটমেন্ট আপুনি চেক কৰিব লাগে যে কেছ কিমান আছে বেংকত আপোনাৰ কিমান আছে ধৰক আপোনাৰ পাৰ্সনেল প্ৰপাৰ্টি কিমান আছে ইন ফিউচাৰ হেখিনি কিমান ডেভেলপমেন্ট হ'ব সো এখন লিষ্ট বনাব লাগিব সো আপোনাৰ লিষ্ট বনাওক আপোনাৰ এই এতিয়া এই বেংক বেলেন্সে ফিউচাৰ কেনেদৰে সহায় কৰিব তাৰ এটা ষ্টেটমেন্ট বনাওক নাম্বাৰ 3 এনেকুৱা এটা টিপস ফলো কৰিব লাগিব যি টিপস ফলো কৰিলে আপোনালোকে অতি সহজতে আপোনাৰ ইনকামটো বাই ডাবল কৰিব পাৰিব yes নাম্বাৰ 3 টো মোস্ট ইম্পৰ্টেন্ট কাৰণ আপুনি যিমান ইনকাম কৰে তাৰ 10% আপুনি লং টাৰ্মৰ বাবে ইনভেষ্ট কৰিব লাগিব yes 10% আপুনি এনেকুৱা জায়গাত লগাব লাগিব যে লং টাৰ্ম হয় সেই পইচাটো আপুনি সুব না লাগিব আপুনি জি ঠাইতে লগাওক কিন্তু আপুনি যিমান লাইবিলিটিছত খৰচ কৰে ধৰক আপুনি গাড়ী কিনিব কিবা কিনিব হেখিনি আপুনি মোবাইল কিনিব হেখিনি আপুনি এক্সট্ৰা কৰি আপুনি 10% আপুনি দিলে 10000 ইনকাম কৰিছে তাৰ 10% মত 1000 টকা আপুনি এক্সট্ৰাকে আপুনি কৰক বা আপুনি 1 লাখ টকা ইনকাম কৰিছে তেন্তে 10% আপুনি 10000 টকা আপুনি বেলেগ ঠাই লং টাৰ্মৰ কাৰণে ইনভেষ্ট কৰক যাতে সেই পইচাটো যেটা আপোনাৰ একসময় মেচিউৰ হৈ যাব বা আপুনি পাব সেই পইচাটো আপুনি পেসিভ ইনকাম হিচাপত লগাব পাৰিব yes এইখিনটা আহি গল যে পেসিভ ইনকাম আপুনি কেনেকৈ কৰিব yes পেসিভ ইনকাম কৰিবলৈ হলে আপুনি যদি আপুনি বুক লিখে তেনে বুকৰ পৰা আপোনাৰ পেসিভ ইনকাম হ'ব পাৰে আপুনি ৰয়েলটি পাই থাকিব বা আপোনাৰ ওচৰত যদি আপুনি কিবা ইউটিউব চেনেল ব্লগ বনা তাৰ পৰা আপুনি এটা পেসিভ ইনকাম পাব পাৰে বা আপুনি মোটিভেশনাল ভিডিও বনাই যে আপুনি তাৰ পৰা আপুনি ৰয়েলটি এডছৰ যদি ৰয়েলটি পাব পাৰে বা আপুনি কাম কৰিব পাৰে যে মোবাইলৰ এপ বনাব পাৰে সো এপ বনালো আপুনি পিছত ৰয়েলটি হিচাপত পাব পাৰে বিভিন্ন এনেকুৱা কাম হ'ব পাৰে যিখিনি আপুনি পাৰে সেইখিনি পেসিভ ইনকাম হিচাপত আপুনি পাব পাৰে সো পেসিভ ইনকাম এনেকুৱা যে আপুনি বহি তাৰ পৰা পইচাটো আপোনাৰ এক্সট্ৰাকে এটা এবাৰে কামটো কৰিলে কিন্তু আপুনি বাৰে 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 পইচাটো আহি থাকে আন এটা কাম কৰিব পাৰে যে যদি আপুনি হেখিনি নোৱাৰে দেন আপুনি নেটৱৰ্ক মাৰ্কেটিং ভালকৈ নেটৱৰ্ক মাৰ্কেটিং ইন্ডাস্ট্ৰি চাই আপুনি জয়েন কৰিব পাৰে যত আপোনাৰ ইনকামটো পেসিভ হিচাপত আহি থাকিব নাম্বাৰ 4 অতি মোস্ট ইম্পৰ্টেন্ট আপুনি এই 4 নম্বৰ টিপসটো আৰু এইখিনি এপ্লাই কৰিব লাগিব দেন যদি প্ৰকৃততে আপুনি ধনী হ'ব বিচাৰিছে এটো ফলো কৰিব লাগিব মাষ্ট বি আৰু প্ৰত্যেকজন যি টপ 10 এচিভাৰ টপ ৰিচ পাৰ্সনে এইখিনি এপ্লাই কৰিছে অলৰেডি মই আপোনাক কিছুমান কথা কলো কিন্তু এটো মোস্ট ইম্পৰ্টেন্ট প্ৰত্যেকজন ৰিচ পিপল পাৰ্সনে কৰে হেতু হৈ গল যে তেওঁলোকে সেলফ ডেভেলপমেন্টৰ ওপৰত খৰচা কৰে yes প্ৰত্যেকজন মানুহে যদি সেলফ ডেভেলপমেন্টৰ ওপৰত খৰচা কৰে যেনে সাকসেসফুল পাৰ্সন আপুনি হিষ্ট্ৰি উঠাই লওক প্ৰত্যেকজন সাকসেস পাৰ্সনৰ আপুনি বুকস পঢ়ক প্ৰত্যেকজন সাকসেসফুল পাৰ্সন যি অলৰেডি আপোনাতকে ধনী হৈছে তেখেতলোকৰ পৰা জানক যে তেওঁলোক কেনেকৈ ধনী হৈছে তেওঁলোকক আপুনি ওচৰত নাই পা কিন্তু আপুনি কোৰ্সৰ জৰিয়তে পাব পাৰে বিভিন্ন পদ্ধতি আছে কিন্তু আপুনি সেলফ ডেভেলপমেন্টৰ ওপৰত আপুনি এটলিষ্ট
আৰু প্ৰত্যেকটো মাহে এখন ভাল বুকছ পঢ়ক আৰু কিছুমান কোৰ্স লওক যাৰ দ্বাৰা আপুনি ইয়াৰ পৰা আপুনি ডেভেলপমেন্ট হ'ব পাৰে ইয়াত বহুতে কয় যে মোৰ ওচৰত কোনো এনেকুৱা গাইড নাই যি মই সাকসেস হ'ব পাৰো মোৰ ওচৰত এনেকুৱা বহুত টপ এচিভাৰ ধনীবান ব্যক্তি নাই যি যাৰ পৰা মই শিকিব পাৰো yes কিন্তু আপোনাৰ ওচৰত নাই কিন্তু আপুনি যদি তেওঁলোকক বিচাৰে দেন আপুনি সেই কিতাপৰ মাজত পাব তেখেতলোকক পাব এই কোৰ্সসমূহৰ মাজত সো আপুনি এইখিনি এপ্লাই কৰক নাম্বাৰ 5 আপুনি সোসাইটিৰ কাৰণে এটলিষ্ট কিছুমান 5% হলো আপুনি ডোনেট কৰিবলৈ চাওক yes আপুনি আজি কিবা এটা পাইছে ইনকাম কৰিছে তাৰ 5 to 10% আপুনি সোসাইটিৰ কাৰণে আপোনাৰ যিমান ইনকাম হয় তাৰ আপুনি সামৰ্থ্য অনুসৰি ডোনেট কৰক চাওক এটা সময়ত আপুনি এই সোসাইটিত যে ডোনেট কৰিব সেই সময় আপোনাক আশীৰ্বাদ হ'ব আৰু আশীৰ্বাদে আপোনাক এক সময় জীৱনত আগুৱাই যাত বহুত হেল্প কৰিব yes আপোনাৰ ওচৰত ইনকাম আহিছে কিন্তু আপুনি এইখিনি কাম কৰিবলৈ ষ্টাৰ্ট কৰক এনেকুৱা কিছুমান ভুল নকৰিব যিকেইটা ভুলৰ কাৰণে মই ক'ব বিচাৰিছো আপুনি কেতিয়াও ধনী হাৰিলৈ আপুনি নাযাব চাওক ম্যাক্সিমাম মানে মই কৈছো ধনী হ'ব বিচাৰে কিন্তু এইটা ভুল কৰি থাকে 90% মানুহে ভুল কৰে সো আজিৰ পৰা আপুনি এইখিনি ভুল নকৰিব আপুনি পাৰ্সোনাল লোন কেতিয়াও লৈ আপুনি লাক্সাৰি লাইফষ্টাইল দেখাব নাযাব ইয়াত বহুতে পাৰ্সোনাল লোন লয় আৰু পাৰ্সোনাল লোন লৈ আপোনাৰ গাড়ী কিনে বহুত দামী দামী মোবাইল কিনাৰ পিছত বহুত কি হয় কেইদিনমান দেখাব তাৰ পিছত একো কাম নাই সব আপুনি যদি পাৰ্সোনাল লোন লয় দেন আপুনি পাৰ্সোনাল লোনৰ মাজত এটা কৰ্যাটা কৰিলে ইয়াস পাৰ্সোনাল লোনটো লৈ যদি আপুনি বিভিন্ন ভাল কামত খটায় যৰ পৰা আপোনাৰ ইনকামটো বাই ডাবল হয় দেন মোৰ ক'বলগীয়া একো নাই কিন্তু যদি আপুনি পাৰ্সোনাল লৈ অকল লাক্সাৰি লাইফষ্টাইল আপুনি গাড়ী কিনিব বিচাৰিছে বহুত আপোনাৰ দামী দামী মোবাইল কিনিব বিচাৰিছে ইয়াস তাৰ কাৰণে আপোনাৰ বিভিন্ন পদ্ধতি আছে তাৰ কাৰণে আপুনি ইনকাম কৰক আপুনি পেছিভ ইনকাম কৰক আপোনাৰ ইনকামটো ডাবল কৰক আপোনাৰ লং টাৰ্ম ইনভেষ্ট কৰক যাৰ পৰা আপুনি ইনকামটো বাই ডাবল হ'ব পাৰে তেনেকুৱা পদ্ধতি লওক যিখিনি 90% মানুহখিনিয়ে কৰি থাকে ভুল কিন্তু 10% মানুহখিনিয়ে কেতিয়াও এইখিনি ভুল নকৰে যাৰ কাৰণে তেওঁলোকে ধনী হৈ আছে তেওঁলোকে পাৰ্সোনাল লোন নলয় ক্ৰেডিট কাৰ্ড ইউজ নকৰে তেওঁলোকে ক্ৰেডিট কাৰ্ড বা তেওঁলোকে এই ধৰণৰ ব্যৱহাৰ নকৰে যাৰ দ্বাৰা তেওঁলোকে ইয়াস ক্ৰেডিট কাৰ্ডৰ দ্বাৰা যদি আপোনালোকে ক্ৰেডিট কাৰ্ড লৈ আপোনালোকে বিভিন্ন লাক্সাৰি লাইফষ্টাইলৰ বস্তু লৈ ললে কিন্তু আপোনালোকে কৰ্জাত দুখ খাই থাকিলে আপুনি ধাৰত পুট খাই থাকিলে সো আপুনি ক্ৰেডিট কাৰ্ড লওক কিন্তু আপোনাৰ ক্ৰেডিট কাৰ্ডছত কেনেকৈ এপ্লাই কৰিছে বা ইউজ কৰিছে সেইটো আপোনাৰ ওপৰত ডিপেন্ডিং কৰিব সো এইখিনি টিপস মই ৰিচাৰ্চ কৰি পালো যে এজন প্ৰত্যেকজন ধনী যি অলৰেডি টপ ৰিচ বুলি কওঁ আমি পাৰ্সন তেওঁলোকক চালো যে হেবিট বনাই লয় আৰু মৰ্নিংৰ হেবিট আপোনালোকক মই ক'লো যে ইনভেষ্ট ইয়োৰছেল্ফ আপুনি মৰ্নিং এখন ভাল বুক ষ্টাডি কৰক আৰু আপোনাৰ এইখিনি যদি টিপস এপ্লাই কৰে মই ক'ব পাৰিছো আপোনালোকৰ মাজত চেঞ্জ দেখাই দিব আপোনালোকে এইখিনি টিপস এপ্লাই কৰক আৰু আপোনালোকে সব উঠাই লওক আপোনাৰ সাকসেসফুল পাৰ্সনক আপোনালোকৰ ৰিচাৰ্চ কৰি চাওক যে ইয়েস কেনেকৈ তেওঁলোক ধনী হৈছে জানিবতো মন যায় যে আজি মই এনেকৈ আছো তেওঁলোকটো ইমান কেনেকৈ ধনী আগবাঢ়ি গ'ল আপোনাৰ ওচৰত এনেকুৱা কিছুমান ব্যক্তি থাকিব যি অলৰেডি ইমান একেবাৰে ভাল নাছিল অৱস্থা কিন্তু এনেকুৱা পটককে গুচি গ'ল তেওঁলোক ইমান এটা ধনী হেৰিলে কেনেকৈ গুচি গ'ল তেওঁলোকে ইমান বিলাসিতা জীৱন কেনেকৈ কটাই আছে আপোনালোকতো জানিব মন যায় আপোনালোকে যদি ৰিচাৰ্চ কৰে মই ক'ব পাৰো এইকেইটা কাৰণেই পাব আৰু আপোনালোকে কিন্তু যদি আজিৰ পৰা এইখিনি কাৰণ এপ্লাই কৰে দেন মই আপোনালোকক কৈছো আপোনালোকক 90% বা 10% কেটেগৰী যাবলৈ বেছি টাইম নালাগে উইশ অল দা বেষ্ট বি দা বেষ্ট লাভ ইউ